ব্রেকিং নিউজ টোল ট্যাক্স লক লৈ এটা বৃহৎ ঘোষণা কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এতিয়াৰ পৰা আপুনি পয়সা নিদিয়া কৈও পাৰ হৈ যাব পাৰিব টোল গেট বৃহৎ ঘোষণাৰে বৃহৎ জনি প্ৰকাশ কৰিছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তৰফৰ পৰা এই মুহূৰ্তত জনাইছো কি বিশেষ খবৰ ন্যাশনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা টোল গেটক লৈ এটা বৃহৎ ঘোষণা কৰা পৰিলক্ষিত হৈছে এতিয়াৰ পৰা আপুনি পয়সা নিদিয়াকৈ পাৰ হৈ যাব পাৰিব টোল গেট কেনেদৰে আপোনালোকে পয়সা নিদিয়াকৈ টোল গেট পাৰ হৈ যাব পাৰিব সেই ক্ষেত্ৰত এনএইচআৰ তৰফৰ পৰা বৃহৎ ঘোষণা আগবঢ়োৱা হৈছে কেইবাটাও গাইডলাইন বান্ধি দিছে বিশেষ জাননীৰ জৰিয়তে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো এনএইচআৰ তৰফৰ পৰা হেল্পলাইন নম্বৰ মুকলি কৰিছে আৰু লগতে টোল টেক্সৰ যিসমূহ নীতি নিয়ম বান্ধি পেলাই তেওঁলোকে বিশেষ জাননী প্ৰেৰণ কৰিছে এই মুহূৰ্তত টোল টেক্সৰ নামত হাৰাশাস্তি কৰিলে লগে লগে আপুনি ফোন কৰি অভিযোগ দিব পাৰিব ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক আপোনালোকে পোনে পোনে অভিযোগ দিব পাৰিব আৰু 2021 বৰ্ষৰ 26 মে'ত গৃহীত হোৱা নিয়ম অনুসৰি এই নিৰ্দেশনাৱলী প্ৰেৰণ কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তৰফৰ পৰা 10 ছেকেণ্ডতকৈ যদি অধিক সময় আপোনালোকে টোল টেক্স দিবৰ বাবে আপোনালোকে যদি টোল গেটত যদি আপোনালোকে অপেক্ষা কৰে আপোনালোকে টোল টেক্স নিদিয়াকৈ পাৰ হৈ যাব পাৰিব টোল গেটৰ সন্মুখত 100 মিটাৰ পৰ্যন্ত যদি বাহন আপোনালোকে ৰাখি থ'ব লগা হয় 100 মিটাৰ পৰ্যন্ত যদি দীঘলীয়া লাইনত আপোনালোকে শাৰী পাতিবলগীয়া হয় আপোনালোকে কোনো টোল টেক্স নিদিয়াকৈ আপোনালোকে যাব পাৰিব আৰু এনএইচআৰ এই গাইডলাইন মানি নচলা টোল গেটে ল'ব নোৱাৰিব টোল টেক্স এই মুহূৰ্তত জনাইছো সেই গাইডলাইন উলংঘা কৰি টোল টেক্স ল'লে আপুনি পোনে পোনে অভিযোগ দাখিল কৰিব পাৰিব ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আৰু তাৰ বাবে অভিযোগ দিবৰ বাবে মুকলি কৰা হৈছে এক বিশেষ হেল্পলাইন নম্বৰ আমি এই মুহূৰ্তত হেল্পলাইন নম্বৰটো আপোনালোকক জনোৱাৰ চেষ্টা কৰিম 1038 নম্বৰত ফোন কৰি আপোনালোকে পোনে পোনে আপোনালোকৰ অভিযোগসমূহ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক দিব পাৰিব আৰু এক টোল টেক্স লক লৈ এতিয়া বৃহৎ ঘোষণা কৰিছে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই আৰু এই বিশেষ জাননীখন আমি এই মুহূৰ্তত আপোনালোকৰ স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা কৰিছোঁ 2021 চনৰ 26 মে'ত এক আইন গৃহীত হৈছিল এই আইনৰ ওপৰতে ভিত্তি কৰি এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তৰফৰ পৰা বিশেষ জাননী প্ৰেৰণ কৰা হৈছে এতিয়াৰ পৰা আপুনি 10 ছেকেণ্ডতকৈ যদি অধিক সময় টোল টেক্সত যদি আপোনালোকে অপেক্ষা কৰিবলগীয়া হয় তেন্তে আপোনালোকে সেই টোল গেটক টোল টেক্স নিদিয়াকৈ আপোনাৰ বাহনে পাৰ হৈ যাব পাৰিব ঠিক তেনেদৰে যি হালধীয়া লাইন থাকে 100 মিটাৰ পৰ্যন্ত এক হালধীয়া লাইন থাকে সেই 100 মিটাৰ পৰ্যন্ত যদি আপোনালোকে লাইন পাতি থাকিবলগীয়া হয় টোল টেক্স দিবৰ বাবে আপোনালোকে পোনপটীয়াভাৱে টোল টেক্স নিদিয়াকৈ সেই টোল গেট পাৰ হৈ যাব পাৰিব যদিহে 100 মিটাৰ ৰোৱা 100 মিটাৰ পৰ্যন্ত যদি লাইন পাতি থকাৰ পিছতো বা 10 ছেকেণ্ডতকৈ অধিক সময় আপোনালোকে অপেক্ষা কৰাৰ পিছতো যদি আপোনালোকে টোল টেক্স তেওঁলোকে সংগ্ৰহ কৰে তেন্তে আপোনালোকে পোনপটীয়াভাৱে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক অভিযোগ উত্থাপন কৰিব পাৰিব তাৰ বাবে এক হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে 1038 এই 1038 নম্বৰৰ জৰিয়তে আপোনালোকে পোনে পোনে তেওঁলোকক অভিযোগ উত্থাপন কৰিব পাৰিব সেই সংশ্লিষ্ট সেই নিৰ্দিষ্ট টোল গেটৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু এটা টোল টেক্সক লৈ এক বৃহৎ ঘোষণা আগবঢ়োৱা হৈছে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা চমুকৈ এনএইচআৰ তৰফৰ পৰা এক বৃহৎ জাননী প্ৰকাশ কৰা হৈছে আৰু তেওঁলোকে কৈছে যে 10 ছেকেণ্ডতকৈ যদি অধিক সময় আপোনালোকে টোল টেক্সত অপেক্ষা কৰিবলগীয়া হয় তেন্তে আপোনালোকে কোনো ধৰণৰ টোল টেক্স দিব নালাগে টোল টেক্স নিদিয়াকৈ আপোনালোকে সেই টোল গেট পাৰ হ'ব পাৰিব ঠিক তেনেদৰে আপোনালোকে যদি 100 মিটাৰ পৰ্যন্ত যদি আপোনালোকে লাইন ল'ব লগা হয় টোল গেটত টোল টেক্স দিবৰ কাৰণে যদি আপোনালোকে লাইন পাতিবলগীয়া হয় শাৰী পাতিবলগীয়া হয় আপোনাৰ বাহনে তেন্তে আপোনালোকে কোনো ধৰণৰ টোল টেক্স নিদিয়াকৈ সেই টোল গেটখন পাৰ হৈ যাব পাৰিব কোনো ধৰণৰ টোল টেক্স আপোনাৰ পৰা সেই নিৰ্দিষ্ট টোল গেটখনে ল'ব নোৱাৰিব যদিহে এনেধৰণৰ গাইডলাইনসমূহ যিসমূহ গাইডলাইন বান্ধি দিছে সেই গাইডলাইনসমূহ যদি সেই নিৰ্দিষ্ট টোল গেটখনে যদি অৱজ্ঞা কৰে বা উলংঘা কৰে আপোনালোকে পোনপটীয়াভাৱে 1038 মনত ৰাখক 1038 এই হেল্পলাইন নম্বৰৰ জৰিয়তে আপোনালোকে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক পোনে পোনে ফোনযোগে আপোনালোকে তেওঁলোকে আপোনালোকৰ অভিযোগসমূহ উত্থাপন কৰিব পাৰিব সেই সংশ্লিষ্ট যিখন নিৰ্দিষ্ট যিখন টোল গেট থাকিব সেই টোল গেটখনৰ বিৰুদ্ধে আপোনালোকে অভিযোগ উত্থাপন কৰিব পাৰিব আৰু বিশেষকৈ এটা গুৰুত্বপূৰ্ণ কথা যে 2021 বৰ্ষৰ 26 মে'ত টোল গেটক লৈ পেলাই এক বিশেষ আইন গৃহীত হৈছিল আৰু সেই আইনৰ ভিত্তিতে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তৰফৰ পৰা এক বিশেষ জাননী প্ৰেৰণ কৰা হৈছে এই মুহূৰ্তত আমি জনাইছোঁ এই মুহূৰ্তত বিশেষ খবৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ তৰফৰ পৰা টোল টেক্স আৰু টোল গেটক লৈ এক বৃহৎ ঘোষণা কৰা দেখিবলৈ পোৱা গৈছে 10 ছেকেণ্ডতকৈ আপোনাৰ বাহনে যদি অধিক সময় অপেক্ষা কৰিবলগীয়া হয় টোল গেটত আপোনালোকে কোনো ধৰণৰ টোল টেক্স দিব নালাগে যদিহে টোল টেক্স আপোনাৰ পৰা 10 ছেকেণ্ড অপেক্ষা কৰাৰ পিছতো যদি টোল টেক্স সংগ্ৰহ কৰে তেন্তে আপোনালোকে পোনে পোনে সেই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ
সেই বিষয়ববীয়াসকলক আপোনালোকে পুনে পুনে অভিযোগ দিব পাৰিব সেই টোলগেটখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে। আন এটা কথা কৈছে, যদিহে আপোনালোকে 100 মিটাৰ পৰ্যন্ত যি হালধীয়া ৰেখা থাকে সেই ৰেখা পৰ্যন্ত যদি আপোনালোকে লাইন পাতি থাকিবলগীয়া হয়, এক ট্ৰেফিক জামৰ সৃষ্টি হয়, যানজটৰ যদি সৃষ্টি হয়, 100 মিটাৰ পৰ্যন্ত যদি আপোনালোকে লাইন পাতি থাকিব লাগে বা 100 মিটাৰ পৰ্যন্তকৈ যদি বেছি আপোনালোকে লাইন পাতি থাকিব লগা হয়, তেতিয়া আপোনালোকে কোনো ধৰণৰ টোল টেক্স দিব নালাগে। যদিহে আপোনালোকক টোল টেক্স বিচাৰে, টোল টেক্স ল'বৰ কাৰণে বাধ্য যদি আপোনালোকে হৈ যাব লগা হয়, তেন্তে আপোনালোকে পোনপটীয়াভাৱে 1038 এই হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। এই হেল্পলাইন নম্বৰৰ জৰিয়তে আপোনালোকে পোনপটীয়াভাৱে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ চমুকৈ NHAI নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াক আপোনালোকে পোনপটীয়াভাৱে আপোনালোকৰ অভিযোগ উত্থাপন কৰিব পাৰিব। জনাইছো সেই বিশেষ খবৰটো যে টোল গেট আৰু টোল টেক্সক লৈ বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে টোল টেক্সক যেতিয়া আপোনালোকে টোল দিবৰ বাবে আগবাঢ়ে, তেতিয়া এক যি যানজট, বাহনৰ যানজট দেখিবলৈ পোৱা যায়। বহুকেইখন যান বাহনৰ বাবে আপোনালোকে বহু সময় অপেক্ষা কৰিব লগা হয়, কেতিয়াবা সেই সময় 1 মিনিট পৰ্যন্ত হৈ যায়। কিন্তু অত্যন্ত তাৎপৰ্যপূৰ্ণ, এতিয়াৰ পৰা আপোনালোকে 10 ছেকেণ্ড, যদি 10 ছেকেণ্ডতকৈ অধিক সময় আপোনালোকে যদি টোল টেক্স দিবৰ বাবে যদি আপোনালোকে টোল গেটত অপেক্ষা কৰিবলগীয়া হয়, আপোনালোকে পোনপটীয়াভাৱে যদি আপোনালোকক টোল টেক্স দাবী কৰে, তাৰপিছতো আপোনালোকে পোনপটীয়াভাৱে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ জাননী মতে আপোনালোকে 1038 নম্বৰ টোল যি এক টোল ফ্ৰী নম্বৰ এটা মুকলি কৰা হৈছে এই মুহূৰ্তত, সেই টোল ফ্ৰী নম্বৰ যোগে আপোনালোকে পোনপটীয়াভাৱে সেই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক, সেই সংশ্লিষ্ট সেই নিৰ্দিষ্ট টোল গেটখনৰ বিৰুদ্ধে আপোনালোকে অভিযোগ উত্থাপন কৰিব পাৰিব। আপোনালোকে জনাব লাগিব যে আপোনালোকে যোনখন টোল গেটত উপস্থিত আছে সেই টোল গেটে 10 ছেকেণ্ডতকৈ অধিক সময় প্ৰমাণ সহকাৰে, অতি গুৰুত্বপূৰ্ণ যে প্ৰমাণ সহকাৰে আপোনালোকে সেই অভিযোগ যদি উত্থাপন কৰিব পাৰে, তেতিয়া সেই যিখন টোল গেটে এনেধৰণৰ ব্যৱস্থা বা তেওঁলোকে আইন উলংঘা কৰিছে, সেই আইন উলংঘা কৰা সেই টোল গেটখনৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বিশেষ ব্যৱস্থা হাতত ল'ব। এই বিশেষ জাননীখন এই মুহূৰ্তত আমি এক্সক্লুচিভলি এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া অৰ্থাৎ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ ভাৰতৰ তৰফৰ পৰা বিশেষ জাননী প্ৰকাশ কৰা হৈছে আৰু তেওঁলোকে সকলো কথা এই মুহূৰ্তত সেই জাননীৰ জৰিয়তে উল্লেখ কৰিছে যে 10 ছেকেণ্ডতকৈ যদি অধিক সময় তেওঁলোকে অপেক্ষা কৰিবলগা হয় কোনো বাহনে, তেন্তে সেই বাহনৰ গৰাকীয়ে কোনো ধৰণৰ টোল টেক্স নিদিয়াকৈ বা বাহনখনৰ পৰা কোনো ধৰণৰ টোল টেক্স সংগ্ৰহ কৰিব নোৱাৰিব সেই নিৰ্দিষ্ট টোল গেটখনে। ঠিক তেনেদৰে 100 মিটাৰ পৰ্যন্ত যদি অপেক্ষা কৰি থাকিব লগা হয়, 100 মিটাৰ পৰ্যন্ত যি হালধীয়া ৰেখা থাকে সেই ৰেখাৰ যদি আপোনালোকে বাহিৰত আপোনালোকে যদি সেই 100 মিটাৰ পৰ্যন্ত যদি যি ৰেখা থাকে সেই ৰেখাৰ যদি বাহিৰত আপোনালোকে আপোনাৰ বাহনে অপেক্ষা কৰি থাকিবলগীয়া হয়, যানজটৰ সৃষ্টি হয় টোল টেক্স দিয়াৰ সময়ত, সেই মুহূৰ্তত আপোনালোকে কোনো ধৰণৰ টোল টেক্স নিদিয়াকৈ পাৰ হৈ যাব পাৰিব। যদিহে আপোনালোকক টোল টেক্স দাবী কৰে, তেন্তে 1038 নম্বৰটো মনত ৰাখক। এই মুহূৰ্তত 1038 নম্বৰ যোগে আপোনালোকে পোনপটীয়াভাৱে সেই সংশ্লিষ্ট আৰু নিৰ্দিষ্ট টোল গেটখনৰ বিৰুদ্ধে আপোনালোকে পোনপটীয়াভাৱে অভিযোগ উত্থাপন কৰিব পাৰিব এই মুহূৰ্তত।